নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব আজিৰ প্ৰথমটো খবৰে হৈছে নতুনকৈ 130,000 লোকক বিনামূলীয়া ঘৰ দিব চৰকাৰে ঘৰ নিৰ্মাণ কৰাৰ বাবে একাউণ্টত সোমাই দিব টকা নতুনকৈ হাজাৰ হাজাৰ লোকক বিনামূলীয়া ঘৰ দিব চৰকাৰে ঘৰ নিৰ্মাণ কৰাৰ বাবে একাউণ্টত সোমাই দিব টকা গৃহহীন লোকৰ বাবে ৰাজ্যিক কেবিনেটত বৃহৎ সিদ্ধান্ত মুখ্যমন্ত্ৰী আৱাস যোজনা আঁচনিৰ অধীনত দিয়া হ'ব চৰকাৰী ঘৰ 130,000 লোকে এই আঁচনিৰ অধীনত পাব চৰকাৰী ঘৰ এই আঁচনিৰ বাবে 10% চাহ বাগিচাৰ লোকৰ বাবে সংৰক্ষিত থাকিব ঘৰ নিৰ্মাণৰ বাবে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ সমানেই লাভ কৰিব টকা নতুনকৈ হাজাৰ হাজাৰ লোকক বিনামূলীয়া ঘৰ দিব চৰকাৰে ঘৰ নিৰ্মাণ কৰাৰ বাবে একাউণ্টত সোমাই দিব টকা গৃহহীন লোকৰ বাবে ৰাজ্যিক কেবিনেটত বৃহৎ সিদ্ধান্ত মুখ্যমন্ত্ৰী আৱাস যোজনা আঁচনিৰ অধীনত দিয়া হ'ব চৰকাৰী ঘৰ 130,000 লোকে এই আঁচনিৰ অধীনত পাব চৰকাৰী ঘৰ এই আঁচনিৰ বাবে 10% চাহ বাগিচাৰ লোকৰ বাবে সংৰক্ষিত থাকিব ঘৰ নিৰ্মাণৰ বাবে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ সমানেই লাভ কৰিব টকা ঘৰ নিৰ্মাণৰ বাবে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ সমানেই লাভ কৰিব টকা নতুনকৈ হাজাৰ হাজাৰ লোকক বিনামূলীয়া ঘৰ দিব চৰকাৰে ঘৰ নিৰ্মাণ কৰাৰ বাবে একাউণ্টত সোমাই দিব টকা গৃহহীন লোকৰ বাবে ৰাজ্যিক কেবিনেটত বৃহৎ সিদ্ধান্ত মুখ্যমন্ত্ৰী আৱাস যোজনা আঁচনিৰ অধীনত দিয়া হ'ব চৰকাৰী ঘৰ 130,000 লোকে এই আঁচনিৰ অধীনত পাব চৰকাৰী বিনামূলীয়া ঘৰ ঘৰ নিৰ্মাণৰ বাবে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ সমানেই লাভ কৰিব টকা 2 নম্বৰ খবৰটি হৈছে জানুৱাৰী মাহত লাখ লাখ লোকে লাভ কৰিব ৰেচন কাৰ্ড জানুৱাৰী মাহত লাখ লাখ লোকক দিয়া হ'ব ৰেচন কাৰ্ড সমষ্টিয়ে সমষ্টিয়ে বিতৰণ কৰা হ'ব ৰেচন কাৰ্ড 16-22 জানুৱাৰীৰ ভিতৰত ৰেচন কাৰ্ড পৰিব আপোনাৰ হাতত ৰেচন কাৰ্ড নথকা লোকক ভাল খবৰ দিলে হিমন্ত চৰকাৰে যিসকলে ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিছে তেওঁলোকলৈ সুখবৰ জানুৱাৰী মাহৰ পৰাই নতুন হিতাধিকাৰীয়ে লাভ কৰিব বিনামূলীয়া চাউল বিনামূলীয়া চাউলৰ লগতে লাভ কৰিব 5 লাখ টকাৰ চিকিৎসা সেৱা কেবিনেট বৈঠকত এই বৃহৎ সিদ্ধান্ত লৈছে হিমন্ত বিশ্ব চৰকাৰে জানুৱাৰী মাহত লাখ লাখ লোকক দিয়া হ'ব ৰেচন কাৰ্ড যিসকলৰ বৰ্তমান ৰেচন কাৰ্ড নাই সেইসকল লোকৰ বাবে এটা ভাল খবৰ এই মুহূৰ্তত আহি পৰিছে সমষ্টিয়ে সমষ্টিয়ে বিতৰণ কৰা হ'ব ৰেচন কাৰ্ড 16-22 জানুৱাৰীৰ ভিতৰত ৰেচন কাৰ্ড পৰিব আপোনাৰ হাতত ৰেচন কাৰ্ড নথকা লোকক ভাল খবৰ দিলে হিমন্ত চৰকাৰে যিসকলে ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিছে তেওঁলোকলৈ সুখবৰ 3 নম্বৰ খবৰটি হৈছে লাখ লাখ মুছলমানক ভাল খবৰ দিলে কংগ্ৰেছে জামাতৰ বাবে কোটি কোটি টকাৰ অনুদান লাখ লাখ মুছলমানক ভাল খবৰ দিলে কংগ্ৰেছে তবলিগী জামাতলৈ কোটি কোটি টকাৰ অনুদান কংগ্ৰেছৰ তেলেংগানাৰ কংগ্ৰেছ চৰকাৰে আগবঢ়ালে 2.40 কোটি টকা 3-5 লাখ মুছলমানে অংশ ল'ব এই জামাতত চৰকাৰ গঠন কৰাৰ পাছতে বৃহৎ সিদ্ধান্ত ল'লে কংগ্ৰেছে মছজিদৰ ইমাম জোনাবলৈও নিৰ্বাচনী সভাত কৰিছিল ডাঙৰ ঘোষণা ইমাম জোনাবক 12,000 টকাকৈ দিয়াৰ প্ৰতিশ্ৰুতি দিছিল কংগ্ৰেছে নৱবিবাহিত মুছলমান দম্পতীলৈও আৰ্থিক সাহায্য ঘোষণা কৰিছিল কংগ্ৰেছে লাখ লাখ মুছলমানক ভাল খবৰ দিলে কংগ্ৰেছে তবলিগী জামাতলৈ কোটি কোটি টকাৰ অনুদান কংগ্ৰেছৰ তেলেংগানাৰ কংগ্ৰেছ চৰকাৰে আগবঢ়ালে 2.40 কোটি টকা 4 নম্বৰ খবৰটি হৈছে প্ৰসংগ গেনেট বিস্ফোৰণ অসম আৰক্ষীক মিথ্যাচাৰী বুলিলে আলফা স্বাধীনে শেহতীয়াকৈ অসমৰ 3 স্থানত সংঘটিত হোৱা বোমা বিস্ফোৰণৰ লগত জড়িত থকাৰ সন্দেহত যিকেইজন যুৱকক অসম আৰক্ষীয়ে আটক বা গ্ৰেপ্তাৰ কৰিছে তেওঁলোকক আলফা স্বাধীনৰ সৈতে জড়িত নহয় বৃহস্পতিবাৰে আলফা স্বাধীনৰ প্ৰচাৰ বিভাগৰ সদস্য কেপ্টেইন ৰুমেল অসমে এক প্ৰেছ বিজ্ঞপ্তিযোগে এই কথা সদৰি কৰে শেহতীয়াকৈ অসমৰ 3 স্থানত সংঘটিত হোৱা
গ্রেনেড বিস্ফোরণ হওয়ার পরিপ্রেক্ষিতত অসমত আরক্ষীয়ে যোরহাট গুৱাহাটীকে ধরে বিভিন্ন স্থানের পর যোগসূত্র থাকার অভিযোগত যিকেইজন যুবকক আটক বা গ্রেপ্তার করেছে তেওঁলোকৰ এজনো আলফা স্বাধীনৰ সৈতে জড়িত নহয়। বৃহস্পতিবারে এক বিবৃতির যোগে এই কথা স্পষ্ট করে দিয়ে আলফা স্বাধীনৰ প্রচার বিভাগৰ সদস্য কেপ্টেইন ৰুমেল অসমে কয়, সংযুক্ত মুক্তিবাহিনী অসম স্বাধীন সংগঠনৰ সহযোগকারী রূপে বা উল্লেখিত অভিযানসমূহৰ সন্দৰ্ভত গ্রেপ্তার আৰু আটকাধীন যুবকসকল কোনো প্রকারে জড়িত নহয়। এই সময়ছোৱাত সেইসকল নিরীহ যুবকক আটক আৰু গ্রেপ্তার করে অসম আৰক্ষীয়ে যি আত্মসন্তুষ্টি লাভ কৰিব বিচাৰিছে সেয়া প্ৰকৃততে অসম আৰক্ষীয়ে নিজৰ বিফলতাৰ দুখ ঢাকিবলৈ কৰা এক বিনিয়োজিত প্ৰয়াস মাথো। অসম আৰক্ষীৰ এনে কৰ্ম গৰিহণাৰ যোগ্য আৰু নিন্দনীয় অসম্পাদিত। উল্লেখ্য যে সংযুক্ত মুক্তিবাহিনী অসম স্বাধীন সংগঠনৰ দ্বাৰা যোৱা ইংৰাজী 22 নৱেম্বৰ, 9 ডিচেম্বৰ আৰু 14 ডিচেম্বৰ 2023 তাৰিখে কাকপথাৰ, শিৱসাগৰ আৰু যোৰহাটত বোমা বিস্ফোৰণ কৰা হৈছিলে। এই বোমা বিস্ফোৰণৰ সৈতে আলফা স্বাধীন জড়িত বুলি প্ৰেছ বিজ্ঞপ্তিযোগে স্বীকাৰো কৰিছিল। তাৰ পাছতেই আলফা স্বাধীন জড়িত থকাৰ সন্দেহত যোৱা চলিত মাহৰ 16 তাৰিখে গুৱাহাটীকে আদি কৰি অসমৰ বিভিন্ন অঞ্চলৰ পৰা কেইবাজনো যুৱকক অসম আৰক্ষীয়ে প্ৰথমে সোধপোছৰ বাবে আটক কৰি পিছত গ্ৰেপ্তাৰ কৰে। আনহাতে আলফা স্বাধীনৰ ভাবুকিৰ পিছতে নিৰাপত্তাজনিত বিষয়ক লৈ ইখনৰ পাছত আনখন বৈঠক অনুষ্ঠিত কৰিছে। 4 নম্বৰ খবৰটি হৈছে অধিবক্তাক হেণ্ডকাফ লগাই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰোষত অসম আৰক্ষী, 5 লাখ টকা ক্ষতিপূৰণৰ নিৰ্দেশনা। এগৰাকী অধিবক্তাক হেণ্ডকাফ লগোৱাৰ বাবেই এতিয়া অসম আৰক্ষীৰ সঞ্চালক প্ৰধান তথা আৰক্ষী বিভাগক সুকীয়নি প্ৰদান কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। জৰিমনা ভৰিব আৰক্ষীয়ে, অধিবক্তাক হেণ্ডকাফ লগাই বিপদত পৰিছে অসম আৰক্ষী। 2021 চনৰ ৰুজু হোৱা এক গোচৰৰ ভিত্তিত গুৱাহাটী উচ্চ ন্যায়ালয়ে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙক সকীয়নি প্ৰদান কৰাৰ লগতে আৰক্ষীক ক্ষতিপূৰণ দিয়াৰ নিৰ্দেশনা দিছে। এজন অধিবক্তাক হেণ্ডকাফ লগোৱাৰ বাবেই ন্যায়ালয়ৰ ৰোষৰ সন্মুখীন হৈছে আৰক্ষী সঞ্চালক প্ৰধান আৰু অসম আৰক্ষী। উল্লেখ্য যে 2016 চনত গুৱাহাটীৰ পাণবজাৰত গাড়ী পাৰ্কিং কৰা কেন্দ্ৰ কৰি এজন অধিবক্তাৰ গৃহৰক্ষী বাহিনীৰ জোৱানৰে কাজিয়া হৈছিলে। সেই কাজিয়াক কেন্দ্ৰ কৰি ৰুজু হোৱা গোচৰত অধিবক্তাজনক গ্ৰেপ্তাৰ কৰি পাণবজাৰ থানাৰ আৰক্ষীয়ে হেণ্ডকাফ লগাইছিল। উক্ত বিবাদৰ গোচৰত অধিবক্তাজন দোষমুক্ত হৈছিল যদিও পৰৱৰ্তী সময়ত তেওঁ হেণ্ডকাফ লগোৱা ঘটনা সন্দৰ্ভত ন্যায়ালয়ত মানহানিৰ গোচৰ ৰুজু কৰে। 2021 চনত ন্যায়ালয়ত কৰা লেখ আবেদনৰ ভিত্তিত WPC 2783/2021 নম্বৰত গোচৰ ৰুজু হয়। সেই লেখ আবেদনৰ গোচৰৰ ভিত্তিত ন্যায়ালয়ে গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰে। হেণ্ডকাফ লগাই আৰক্ষীয়ে অধিবক্তাজনৰ মানহানি কৰা সন্দৰ্ভত ন্যায়ালয়ে ৰায় প্ৰদান কৰি আৰক্ষীক 5 লাখ টকাৰ ক্ষতিপূৰণ দিয়াৰ নিৰ্দেশনা দিয়ে। অসম আৰক্ষীয়ে দুমাহৰ ভিতৰত অধিবক্তাজনক এই ক্ষতিপূৰণ দিব লাগিব। আৰক্ষীক ক্ষতিপূৰণ দিয়াৰ নিৰ্দেশনা দিয়াৰ উপৰি ন্যায়ালয়ে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক আৰক্ষীৰ এনে কাৰ্যৰ বাবে সকীয়নি প্ৰদান কৰে। উল্লেখ্য যে ইয়াৰ পূৰ্বেও কেইবাবাৰো অসম আৰক্ষীয়ে বিভিন্ন কাৰণত ন্যায়ালয়ৰ ৰোষৰ সন্মুখীন হ'বলগীয়া হৈছে। লক্ষণীয় বিষয় যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে আৰক্ষীক জনসাধাৰণৰ সৈতে সৌহাৰ্দ্যপূৰ্ণ ব্যৱহাৰ কৰাৰ লগতে সুসম্পৰ্ক গঢ়ি তোলাৰ বাবে বাৰম্বাৰ আহ্বান জনাই আহিছে যদিও আৰক্ষী আৰু জনতাৰ মাজৰ ব্যৱধান কমা নাই। 5 নম্বৰ খবৰটি হৈছে কাজিৰঙা, নগাঁৱৰ লগতে যোৰহাটৰ পৰাও টিকট বিচাৰিলে গৌৰৱ গগৈ। ৰাজ্যৰ কংগ্ৰেছ মহলেই হওক বা বিজেপি মহলেই হওক, সকলোৰে মাজত যোৱা দিনকেইটাত অন্যতম চৰ্চাৰ বিষয় হৈ আছিল যে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈৰ পুত্ৰ তথা বৰ্তমানৰ সাংসদ গৌৰৱ গগৈ 2024ৰ নিৰ্বাচনত কোনটো সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব। আজি অৱশ্যে এই সুদোৱনিৰ সামান্য অন্ত পৰে, কিয়নো গৌৰৱ গগৈ আজি যোৰহাট, কাজিৰঙা আৰু নগাঁও লোকসভা সমষ্টিৰ পৰা দলীয় প্ৰাৰ্থিত্ব বিচাৰি আবেদন জনায়। সম্প্ৰতি সংসদৰ অধিৱেশনত চলি থকা হেতুকে
দিল্লীৰ পৰাই অনলাইন যোগে তিনিওটা সমষ্টিৰ বাবে প্ৰাৰ্থিত্ব বিচাৰি প্ৰদেশ কংগ্ৰেছলৈ প্ৰপত্ৰ প্ৰেৰণ কৰে গৌৰৱ গগৈ। স্বাভাৱিকতে গৌৰৱ গগৈ এইদৰে তিনিটা সমষ্টিৰে পৰা একেলগে প্ৰাৰ্থিত্ব বিচাৰি আবেদন জনোৱাটো তাৎপৰ্যপূৰ্ণৰূপে বিবেচিত হৈছে। আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ